ক্লাছ 8ৰ ষ্টুডেণ্টসকলৰ কাৰণে এটা ভাল খবৰ। ছেবাই যি অনলাইন টেষ্ট পেপাৰ আপলোড কৰিম বুলি ঘোষণা কৰিছিলে, তো ফাইনেলি টেষ্ট পেপাৰসমূহ আপলোড কৰি দিছে। তো তোমালোকে কেনেকৈ টেষ্ট পেপাৰসমূহ ডাউনলোড কৰিবা তাৰ বিষয়ে জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাবা, সকলোখিনি কথা গম পাই যাবা। ইয়াৰ আগতে তোমালোকে ইয়াত দেখিবলৈ পাইছা সাধাৰণ বিজ্ঞানৰ এখন পেপাৰ, পদাৰ্থ বিজ্ঞান নামৰ যিটো ছেকশ্যন আছে তাৰ পৰা এই পেপাৰখন বনোৱা হৈছে। চ' পোনপ্ৰথমে তোমালোকে ইয়াত চোৱা মোট নম্বৰ 25, যিহেতু 25 বুলি এখন পেপাৰত দিয়া হৈছে, তো সেইকাৰণে আৰু এখন পেপাৰ দিয়া হ'ব। দুইখন পেপাৰ যোগ কৰি 50 মাৰ্কৰ কুৱেশ্যন হ'ব, ঠিক আছে? তো এই পেপাৰখন তোমালোকে ছল্ভ কৰিব লাগিব আৰু তোমালোকে টিচাৰ ছল্ভ কৰি পিনে দিব লাগিব, ঠিক আছে? চ' কুৱেশ্যনসমূহ চোৱা। এতিয়া মানুহৰ চকুৰ কোনটো অংশই ৰেটিনাত উৎপন্ন হোৱা বৈদ্যুতিক সংকেত মগজুলৈ কঢ়িয়াই নিয়ে, ইয়াৰ কাৰণে এক নম্বৰ দিয়া হৈছে। ঠিক তেনেধৰণে বাকীখিনি কুৱেশ্যন চোৱা, 2 মাৰ্কৰ আৰু 3 মাৰ্কত তেনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ কাটা হৈছে। 4 আৰু 5 মাৰ্কৰ ইয়াত এটা এটা কুৱেশ্যন দিয়া হৈছে, 4 মাৰ্কৰটো অকণমান বেছি লিখিব লাগিব, কিন্তু 5 নম্বৰ যিটো কুৱেশ্যন দিয়া আছে সেইটো অকণমান বেছি লিখিব নালাগে, কাৰণ প্ৰত্যেকটো ইয়াত 5টা অপশ্যন দিয়া আছে, 5টা কুৱেশ্যন। তো 1 নম্বৰকৈ 5টা কুৱেশ্যনত 1 নম্বৰকৈ দিয়া হ'ব আৰু টোটেল হ'ব 5, ঠিক আছে? তো সেইকাৰণে 5 নম্বৰটো অকণমান উজু আছে, 4 নম্বৰটো তোমালোকে অকণমান বেছি লিখিব লাগিব। চ' এতিয়া তোমালোকে এই পেপাৰখিনি কেনেকৈ ডাউনলোড কৰিবা, লগতে তোমালোকক জনাই দিছোঁ যে তোমালোকক 2খন পেপাৰ দিয়া হৈছে, বিজ্ঞানৰ 2খন পেপাৰ দিয়া হৈছে, যিহেতু 50 মাৰ্কৰ যিহেতু হ'ব সেইকাৰণে তোমালোকক 25 মাৰ্কৰ কৰি 2খন পেপাৰ দিয়া হৈছে, আৰু মেথছৰ 1খন পেপাৰ দিয়া হৈছে, গণিতৰ 1খন পেপাৰ দিয়া হৈছে আৰু বিজ্ঞানৰ 2খন দিয়া হৈছে, ঠিক আছে? তো কেনেকৈ ডাউনলোড কৰিবা তাৰ বিষয়ে জানিবৰ কাৰণে ভিডিঅ'টো চাই লোৱা। ভিডিঅ'টোৰ ৰাইট ছাইডৰ কৰ্ণাৰৰ তলত মানে ইয়াতে ক্লিক কৰিলে ভিডিঅ' ডেছক্ৰিপশ্যনটো ওলাব, আৰু এই ভিডিঅ' ডেছক্ৰিপশ্যনটোত এটা লিংক দিয়া আছে, দেখিছানে? এই লিংকটোত ক্লিক কৰিলে এখন ফৰ্ম আহিব এনেকুৱা। তাত তোমালোকৰ ফোন নাম্বাৰ, তোমালোকৰ নাম, তোমালোকৰ স্কুলৰ নাম, তাৰপাছত মিডিয়াম মানে ইংলিছ, অসমীয়া নে বড়ো সেইটো ছিলেক্ট কৰিবা, আৰু তাৰপাছত বিষয় অৰ্থাৎ ছাবজেক্ট ছিলেক্ট কৰি পেলাই গেট টেষ্ট পেপাৰত ক্লিক কৰিলে এনেকুৱা এটা বক্স দেখিবা, য'ত কুৱেশ্যন পেপাৰখন তোমাৰ ফোনৰ ক'ত ছেভ হ'ব সেইটো আহি যাব। তাত অ'কে ক্লিক কৰিলে কুৱেশ্যন পেপাৰ অৰ্থাৎ প্ৰশ্নকাকতখন ফোনত নিজে নিজে ছেভ হৈ যাব। এই প্ৰশ্নকাকতখন তোমালোকে ছল্ভ কৰি পেলাই ইয়াৰ উত্তৰসমূহ তোমালোকৰ স্কুলৰ ছাবজেক্ট টিচাৰসমূহক তোমালোকে হোৱাটছএপত ফটো দি পেলাই জমা দিলে হ'ব। গতিকে প্ৰশ্নকাকতখন তোমালোকে লিংকটোৰ পৰা কেনেকৈ ডাউনলোড কৰিবা সেইটো আশা কৰোঁ যাতে তোমালোকে বুজি পালা, আৰু যদি বুজি পাইছা তেনেহ'লে এই ভিডিঅ'টো এটা লাইক কৰিবা। গতিকে ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে গম পালা যে ডাউনলোড কেনেকৈ কৰিবা। তো এইটোৱে আছিলে আজিৰ ভিডিঅ'টো, যদি ভাল লাগিলে লাইক কৰিবা, বন্ধুসকলক শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও এই কুৱেশ্যন পেপাৰসমূহ ডাউনলোড কৰি ল'ব পাৰে, ঠিক আছে? চ' তেতিয়াহ'লে মই নেক্সট এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। গুড বাই।